স্বাস্থ্য খণ্ডৰ আঁচনি ৰূপায়ণৰ খাতিয়ন লাগে কেন্দ্ৰক অসমলৈ কেন্দ্ৰীয় পৰ্যবেক্ষকৰ দল চিকিৎসালয়ে চিকিৎসালয়ে চাৰেন ভিজিট পৰ্যবেক্ষকৰ আগমনত স্বাস্থ্য বিভাগৰ থৰকা ছুটি নিউজ এইটেন অসম নৰ্থ ইষ্টে ধাৰাবাহিকভাৱে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন এনএইচএমত সংঘটিত ব্যাগম তথ্য ফাদিল কৰি থকাৰ সময়তে ৰাজ্যত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ স্বাস্থ্য বিভাগৰ ৰিভিউ টীম আৰু এই টীমটোৱে ৰাজ্যৰ দুখনকৈ জিলাত ইতিমধ্যে চলাইছে পৰ্যবেক্ষণ আৰু হয়তো এই পৰ্যবেক্ষণতে ওলাই পৰিব ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত সংঘটিত ব্যাগম কেলেংকাৰীৰ ভয়াৱহ তথ্য এই দৃশ্য মঙলবাৰৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মন্ত্ৰী হিমন্ত বিশ্বৰ স্বাস্থ্য বিভাগৰ খাতিয়ন ল'বলৈ চিকিৎসা মহাবিদ্যালয়খনত উপস্থিত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ কমন ৰিভিউৰ প্ৰতিনিধি দল ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে এনএইচএমৰ জৰিয়তে বাৰ্ষিক ব্যয় কৰিছে কোটি কোটি টকা নীতি আয়োগৰ শেহতীয়া প্ৰতিবেদন অনুসৰি অসমৰ স্বাস্থ্যখণ্ডৰ স্থান 16 নম্বৰ কিন্তু কিয় অসমত বৃদ্ধি পাইছে প্ৰসূতি নৱজাত শিশুৰ মৃত্যুৰ হাৰ ক'ত ব্যয় কৰা হৈছে পুঁজি নে স্বাস্থ্যখণ্ডৰ নামত আবণ্টিত ধনৰ অপব্যয় ঘটিছে সৰ্বভাৰতীয় তুলনাত বহু তলত অসমৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ স্থান এই সকলো তথ্য পৰ্যবেক্ষণৰ উদ্দেশ্যে 5 ছেপ্টেম্বৰৰ পৰা বৰপেটা আৰু গুৱাহাটীত বাহৰ পাতিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ এটা প্ৰতিনিধি দলে অৱশ্যে ৰাজ্যৰ স্বাস্থ্যখণ্ড সম্পৰ্কত কেন্দ্ৰীয় প্ৰতিনিধি দলটোৱে আনুষ্ঠানিকভাৱে মুখ খোলা নাই সংবাদ মাধ্যমৰ আগত মাথোন দৈনিক এখনৰ পিছত আনখন চৰকাৰী হাস্পতালত প্ৰতিনিধি দলটোৱে কৰিছে চাডেন ভিজিট এতিয়া প্ৰশ্ন হয় কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰতিনিধি দলৰ চকুত পৰিবনে এনএইচএমে যোগান ধৰা ভেজাল দৰৱ প্ৰসূতিক যোগান ধৰা ডিডি কিটৰ নামত ৰাজেন্দ্ৰ দেউৰাৰ লুণ্ঠন ৰাজ জৰুৰীকালীন স্বাস্থ্যসেৱাৰ অচল অৱস্থা স্বাস্থ্যখণ্ডৰ আঁচনিৰ বুজ ল'বলৈ কেন্দ্ৰীয় প্ৰতিনিধি দল আহিছে ঠিকেই কিন্তু অন্যায় অনিয়মৰ তথ্য উদঘাটন কৰিব নোৱাৰিলে ব্যৰ্থ হ'ব পৰ্যবেক্ষকৰ দলৰ অসম ভ্ৰমণ কেমেৰাত প্ৰশান্তৰ সহযোগত বলেন ভট্টাচাৰ্যী নিউজ 18 অসম নৰ্থ ইষ্ট